Seema Haider. সমগ্ৰ দেশজুৰি চৰ্চিত এটা নাম হৈছে সীমা হাইদৰ। পাকিস্তানৰ বোৱাৰী চাৰি সন্তানৰ মাতৃ সীমা হাইদৰে গ্ৰেটাৰ নয়ডাৰ এজন যুৱকৰ সৈতে প্ৰেমত হাবুডুবু খাই বিবাহ পাশত আবদ্ধ হৈ সমগ্ৰ দেশৰে সংবাদ শিৰোনাম দখল কৰিছিল। সেইগৰাকী সীমা হাইদৰে পুনৰ সংবাদ শীৰ্ষ দখল কৰিছে। উত্তৰ প্ৰদেশৰ এণ্টি টেৰৰিষ্ট স্কোৱাডে পুনৰ জেৰা চলাইছে সীমা হাইদৰক। এটা প্ৰশ্নৰ উদয় এতিয়া হৈ আছে, অৱতাৰণা হৈ আছে যে সীমা হাইদৰ দুৰ্দান্ত প্ৰেমিকা নে চোৰাংচোৱা। পাকিস্তানৰ চোৰাংচোৱা সংস্থা ISIৰ সৈতে কিবা সম্পৰ্ক আছে নেকি সীমা হাইদৰৰ, সেই তথ্য উদঘাটন কৰিবৰ বাবে পুনৰ জেৰা চলাইছে এণ্টি টেৰৰিষ্ট স্কোৱাডৰ দলে সীমা হাইদৰক। আৰু এই সীমা হাইদৰে দেশৰ সংবাদ মাধ্যমত শিৰোনাম দখল কৰি থকাৰ সময়তে অনুৰূপ আন এটি ঘটনা সন্মুখলৈ আহিছে। হয়, সীমা হাইদৰে যেনেদৰে পাকিস্তানৰ পৰা আহি ভাৰত পালে, ঠিক তেনেদৰে প্ৰেমত হাবুডুবু খাই ভাৰতৰ এজন যুৱক, উত্তৰ প্ৰদেশৰে এজন যুৱক এইবাৰ পালেগৈ বাংলাদেশ। হয়, এফালে যদি সীমা হাইদৰে সংবাদ শিৰোনাম দখল কৰিছে, আনফালে বাংলাদেশৰ বোৱাৰী জুলি বেগমে এতিয়া সংবাদ শিৰোনাম দখল কৰিছে। জুলি বেগম কোন হয় আমি আপোনালোকক জনাম। জুলি বেগম ছ'চিয়েল মিডিয়া ফেচবুকৰ জৰিয়তে উত্তৰ প্ৰদেশৰ যুৱক, মুৰাদাবাদৰ যুৱক অজয় সিঙৰ সৈতে চিনাকি হৈছিল। ফেচবুকত চেটত তেওঁলোকৰ চিনাকি হৈছিল আৰু তাৰপিছত চেটিং কৰি দুয়োজনে সিদ্ধান্ত লৈছিল বিবাহ পাশত আবদ্ধ হোৱা। সীমা হাইদৰে যেনেদৰে পাবজি খেলি শচীন মীনাৰ সৈতে প্ৰেমত পৰিছিল, ঠিক তেনেদৰে ফেচবুকত চেটিঙত প্ৰেমত পৰিছিল অজয় আৰু জুলি। জুলিৰো আছে এঘাৰ বছৰীয়া এটি কন্যা সন্তান। নিজৰ এঘাৰ বছৰীয়া কন্যা সন্তান হালিমাক লগত লৈ বাংলাদেশৰ পৰা জুলি আহিল উত্তৰ প্ৰদেশলৈ। সনাতন ধৰ্ম গ্ৰহণ কৰি অজয় সিঙৰ সৈতে বিবাহ পাশত আবদ্ধ হ'ল জুলি। পোন্ধৰ দিন মুৰাদাবাদৰ ঘৰত কটাই ভিজা নবীকৰণৰ বাবে বাংলাদেশলৈ যাবলৈ বুলি ঘৰলৈ গুচি গ'ল জুলি বেগম। পুনৰ উভতি আহি কিছুদিন কটালে মুৰাদাবাদৰ ঘৰত আৰু ভিজা নবীকৰণৰ কথা উল্লেখ কৰি অজয় সিঙক সীমান্তলৈ লৈ যাবলৈ ক'লে মাতৃকন্যাক। ঠিক তেনেদৰে সীমান্তলৈ লৈ গৈছিল, বাংলাদেশ সীমান্তলৈ লৈ গৈছিল অজয় সিঙে জুলি আৰু তেওঁৰ জীয়ৰী হালিমাক। কিন্তু সীমা পাৰ কৰি অজয়কো বাংলাদেশলৈ লৈ গ'ল জুলিয়ে। সেই সীমা পাৰ হোৱাৰ সময়ত অজয়ে মাতৃ সুনীতা সিঙক ফোন কৰি জনাইছিল সেই কথা যে কিছুদিন বাংলাদেশত থাকি উভতি আহিব। কিন্তু সময় উকলি গ'ল, কোনো ধৰণৰ যোগাযোগ নাই। কিন্তু হঠাৎ যোৱা 15 জুলাইত কিছু ফটো লাভ কৰিলে অজয় সিঙৰ মাতৃ সুনীতা সিঙে, আৰু সেই ফটো দেখি হতবাক হৈ পৰিল সুনীতা সিং। জুলি বেগমৰ মোবাইলৰ পৰা প্ৰেৰণ কৰা ফটোত তেজেৰে লুতুৰি পুতুৰি হৈ থকা প্ৰত্যক্ষ কৰে পুত্ৰ অজয় সিঙক। হয়, তেজেৰে তুমুৰলি হৈ থকা ফটো প্ৰেৰণ কৰিছে জুলিয়ে নিজৰ মোবাইলেৰে সুনীতা সিঙলৈ, অৰ্থাৎ অজয় সিঙৰ মাতৃলৈ। তাৰপিছতে সুনীতা সিঙে মুৰাদাবাদ আৰক্ষীৰ কাষ চাপিছে, গোচৰ ৰুজু কৰিছে আৰু সেই গোচৰৰ ভিত্তিত তদন্ত এই মুহূৰ্তত চলি আছে। কিন্তু এতিয়াও অজয় সিঙৰ কোনো সংসূত্ৰ লাভ কৰিব পৰা হোৱা নাই। বাংলাদেশত বৰ্তমান কি পৰিস্থিতিত আছে অজয় সিং, যি সময়ত হিন্দু সনাতন ধৰ্ম গ্ৰহণ কৰি বিবাহ পাশত আবদ্ধ হ'ল, যি সময়ত শাৰী পৰিধান কৰি পূজা অৰ্চনা কৰি থাকিল মুৰাদাবাদৰ ঘৰখনত জুলি বেগমে, সেইগৰাকী জুলি বেগমে ভিজা নবীকৰণৰ বাবে বাংলাদেশলৈ সীমান্তৰে লৈ গ'ল, সীমান্তত লৈ গৈ এই তেজেৰে তুমুৰলি ফটো কিয় প্ৰেৰণ কৰিলে, সকলো এতিয়া ৰহস্যৰ মাজত সোমাই পৰিছে। অজয় সিং ভালে আছেনে, সুকলমে আছেনে, তাকে লৈ যথেষ্ট উদ্বিগ্ন হৈ পৰিছে এই মুহূৰ্তত মাতৃ সুনীতা সিং। আচলতে কি হৈ আছে, এয়া কিহৰ বাবে এনেকুৱা ধৰণৰ ঘটনা এতিয়া সঘনাই সংঘটিত হ'বলৈ লৈছে, সেয়া এই মুহূৰ্তত এটা বিচাৰ্যৰ বিষয়। গতিকে এতিয়া মুৰাদাবাদ আৰক্ষীৰ ওপৰত নিৰ্ভৰ কৰিছে দুৰ্ভগীয়া মাতৃয়ে। অতি শীঘ্ৰে অজয়ৰ সন্ধান লাগে, অজয়ক সুকলমে উভতাই আনিব লাগে, সেই দাবীৰে আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগী মাতৃয়ে। এফালে সীমা হাইদৰ দৰাচলতে কোন হয়, সঁচা প্ৰেমৰ বাবেই ভাৰতলৈ আহিছে নেকি সীমা হাইদৰ নে চোৰাংচোৱাগিৰি কৰিবলৈ আহিছে, তাৰ তথ্য উদঘাটনৰ বাবে উঠি পৰি লাগিছে আৰক্ষী। আৰু তাৰ মাজতে উত্তৰ প্ৰদেশৰে যুৱক অজয় সিং ৰহস্যজনকভাৱে বাংলাদেশত বৰ্তমান বন্দী হৈ পৰিছে নে কি পৰিস্থিতিত আছে, তাৰ উত্তৰ এতিয়াও বিচাৰি পোৱা নাই আৰক্ষীয়ে। এনেদৰেই এতিয়া পাকিস্তানৰ সীমা হাইদৰ আৰু বাংলাদেশৰ জুলি বেগমে গৰম কৰিছে উত্তৰ প্ৰদেশৰ সংবাদ।